Jitul. Oh, Tilak. Sao sao? Kiko. Ba, iman khomoy nai na tamo. Khomoy nai na hoy. Khomoy ase. Ba, tohoto kotha ka khuni bolo dhorjo nai ne. Dhorjo notho ka nohoy, dhorjo ase. Kintu ei ajikali ki hol jano? Police dekhile ki ba ghin laga hoise, buisho? Ba. O dangor kotha kha koliyo upai. Hey, baru duita abeli amar ghore ahibisun. Duita logot kotha ase mur. আরে মইনো এনেকুৱা কি বেয়া কাম কৰিলো আরে লগৰ কেটাই যে মুখ দেখিলে সদায় কয় তোৰ পুলিচ জাতিটো দেখিলেই ঘিন লাগে দেখিলেই ঘিন লাগে বাৰু আবেলি আহিব নহয় খুধিম দুইটা আবেলি সময় যে মাতিছে যাবি নে যাম যাম বলে কি কইনো সব লৈ কি বুইছ কিয় মাতিছে ভাততে আলু এটা দি বহাই দিছো ভাল কইলো উপায়টো তিতা কেহা লাগিছে বুঝিছে তিতা কেহা লাগিছে কিয় তেনেকে কৈছো চাকৰি টাকৰি এৰি দিম আৰু খুৰা নকৰিম চাকে নাপায় নাপায় তেনেকে নকবি বুঝিছ নাই নাই দেখিওৱা কৰিবলৈ সুবিধা পায় নোৱাৰিম আৰু মোৰ সহ্য নহয় বুঝিছে কিছুমান কথা মোৰ সহ্য নহয় আজিকালি লগৰবিলাকে দেখিলেও ৰাস্তাই পদূলিয়ে যিবোৰ কথা শুনাই মই সহ্য কৰিব নোৱাৰিম কাৰণ মই তেনেকুৱা পৰ্যায়ৰ মানুহ নহয় চিধা চাধা মানুহ তেৰা বেকা মই ভাল নাপাওঁ পুৰা দেখিছে সৰুৰে পৰাই মোক দেখি আহিছে সেইটো জানো গতিকে এই কথাবিলাকে মোক বৰকৈ আমনি কৰিছে আজি ঘৰখনলৈ সোমোৱাৰ পিছৰ পৰা মই মানে কি কৰিম কি নকৰিম লাগিছে মানে ছাতি ফুটি লাগি আছে কাৰ আগত কম দেউতাও নাই সকামলৈ গুচি গ'ল দেউতাৰ আগত ক'বলৈ আপুনি আহিছে কাৰণে আপোনাৰ আগত বোলো কথাখন উলিয়াওঁ মাতিছে যদিও তাহাঁতি মানে কিবা নিখিজা আলু নিচিনা মানে গুমুঠা মাৰি মুখখন মাত জিখাৰ দিছে কি হল তাৰপিছত ৰাতুলে এষাৰ কথা কলে খুৰা মোৰ মনটো একদম ভাল লগা নাই নহয় কি কি ক'লে জাননে কিয় সিটো তোৰ লগত ভালেই মোৰ লগৰ একেলগে একেখন কাঁহীতে ভাত খোৱা নিচিনা সেইটো ল'ৰাই আজি মোক ক'লে বোলে তহঁতৰ পুলিচ জাতিটো দেখিলে বোলে ঘিন লগা নিচিনা হৈছে আৰে মই এনেকুৱা কি বেয়া কাম কৰিলো খুৰা আপুনি কওকচোন হে এ ৰ ৰ সেইটোকে তই অলপ ভাল লগা নাই মই চাকৰি এৰি দিম খুৰা নকৰ পুলিচৰ চাকৰি নকৰোঁ আৰু বুজিছে নোৱাৰিম মই বিশেষকৈ এইবিলাক কথা সহ্য কৰিব নোৱাৰিম খুৰা গোপাল আবেলি সময়ত আহিবিচোন কথা আছে জানো সি কি কথাৰ কাৰণে মাতিলে নাই সেই তাকে কথা পাতি আছিলো কৈছে সিও অকমান বোধহয় মনত আঘাত পোৱালি পাইছে আৰু গাত লগাকে কথা আশা কলে তহঁত দুটাই কলি কি হৈছে মানে কিয় মাতিছো মানে সেইটো কাৰণে মাতিছো সেইটো কাৰণে মাতিছিলো জনা হাতে নাহিলো তহঁতি বেয়া পোৱা কাম মই কি কৰিলো ক দৰকাৰ হলে মই চাকৰিকে এৰি দিম মই যদি কিবা বেয়া কাম কৰিছো চাকৰি এৰি দিম সেইটো নকৰিবি সেইটো নকৰিবি খুৰা শুন এই এই হল চাগে তিনি চাৰিদিনমান হল নেকি কিবা ৰয় নামৰ পুলিচ এটা মই ঘটনা এটা শুনিছেনে লকাপতে ছোৱালী এজনীক শুনিছো কৈ দিছে শুনিছো শুনিছো কওঁ সেইটো
টকা লৈ থাকোঁতে ধৰা পৰে এই মানে পুলিচৰ কৰ্মকাণ্ডবিলাকৰ কথা কৈছোঁ সেইটো হয় সেইবিলাকৰ কাৰণে মানে কিবা পুলিচ সঁচাকৈ পুলিচ বুলি ক'লে মনত কিবা ঘীণ ভাৱ এটা আহে বুজিছে সেই বুলি তোৰ ওপৰত নহয় বাৰু অথনি ধেমালিতে ক'লো বাৰু বেয়া নাপাবি নহয় তাৰমানে কি বুজিছে ঠিকে আছে তয়ো আচলতে মনলৈ তেনেকৈ নানিবি কাৰণ এই চাকৰিটো কম ডাঙৰ চাকৰি নহয় এই কৰ্মটো কিন্তু বহুত ডাঙৰ কৰ্ম ভাগ্য লাগিব দেশ সেৱাৰ নামত ৰাইজৰ সেৱা কৰি ৰাইজৰ সেৱা কৰাৰ নামত এই কৰ্মভাগ সকলোৱে নাপায় গতিকে সেইটো নকবি আজি হয় সিহঁতেও কিবা এটা ভাবি কৈছে আৰু নভবাও নহয় চবেই ভাবিছে আমিও কেতিয়াবা কোনোবা সময়ত কোনোবা মুহূৰ্তত ভাবি পেলাওঁ আজি দুই চাৰিজন বিষয়াৰ কাৰণে আৰক্ষী বিষয়াৰ কাৰণে গোটেই মানে বিভাগটোৰে বদনাম একাংশ পুলিচ আছে খুৰা আমি পায়ে আছোঁ বাৰু এইটো ক'বলগীয়া নহয় আপোনালোকে নিজেও পাই আছে এনেকুৱা কিছুমান নিকৃষ্ট কাম কৰে নহয় হে জনসাধাৰণৰ সেৱাৰ কাৰণে যদি চাকৰিত সোমাই যদি জনসাধাৰণৰ যদি সেৱা নকৰি পেলাই যদি জনসাধাৰণৰ অপকাৰ কৰে তেন্তে ভাল লাগেনে বাৰু কওকচোন সেইটো এশ বাৰ দেখা দেখি কিছুমান পুলিচে কেনেকুৱা অপকাৰ কৰি আছে জনসাধাৰণৰ কেতিয়াও কৰিব হকে বিহকে মাৰপিট কৰিছে যিটো অন্যায় কৰিছে সেইটোৱে মাৰ খাইছে বাচি গৈছে অন্যায় নকৰাটোৱে মাৰ খাইছে মাৰ খাইছে বাৰু যি নহওক তই মনত এইবিলাক নানিবি বুজিছনে নাই কাৰণ হয় আজি কেইজনমানৰ কাৰণে জানো গোটেই বিভাগটোৰ জানো কথাষাৰ নোহোৱা নহয় খুৰা অঁ এই কেইজনমান মানুহৰ দুখৰ কাৰণে আমাৰ গোটেই বিভাগটোৱে দুখত পৰিছে দুখত পৰিছে অঁ আচলতে খুৰা এই সমস্যাবিলাক যদি সমাধান কৰিবলৈ হয় আমিতো তলৰ খাপৰ আমি একো কৰিব নোৱাৰোঁ কিন্তু আমাৰ ওপৰত যিকেইখিনি উচ্চ বিষয়া আছে এই দোষীবিলাকৰ যদি তদন্ত পুংখানুপুংখভাৱে কৰে আৰু উচিত শাস্তি যদি উচিত শাস্তি যদি পায় তেন্তে ডিপাৰ্টমেণ্টটো আৰু যদি কোনোবাই কৰিম বুলি ভাবি আছে এনেকুৱা কাণ্ড কৰিবলৈ সাহস নকৰে নকৰে আচলতে দুখ ক'ত হৈছে খুৰা জানে আজিকালি পৰ্যায়ক্ৰমে এনেকুৱা হৈছে দোষীয়ে উচিত শাস্তি নাপায় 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 আপুনি চাবচোন কিমান ডাঙৰ ডাঙৰ কাণ্ড কৰি দুদিনৰ কাৰণে জেলত থাকে তাৰপিছতে সেয়া ফুটুকাৰ ফেন একোৱেই নাই আমিতো সৰু মানুহ একো কৰিব নোৱাৰোঁ আৰে আমি তলৰ বিষয়া হৈ সৎ কাম কৰিলেনো কি কাম দিব যদি আমাৰ ওপৰৰ বিষয়াসকলে যদি বেয়া কাম কৰি থাকে এইটো কথা ঠিক কাৰণ দোষীক ভালদৰে যদি শাস্তি নিদিয়ে তেতিয়াহ'লে কিন্তু দুপদ দুপে আৰু অলপ এনেকুৱা মানে দুৰ্নীতিৰ ফালে গৈ থাকিব গতিকে কৈছো নহয় খুৰা এবস্তা আলু যদি এটা আলু গেলা থাকে তেতিয়াহ'লে গোটেই বস্তাটোৱে গেলা নহয় জানো গোটেই বস্তাটোৱে গেলা তাকে তই যে মানে এই আৰক্ষী বিভাগৰ মানুহ হৈ তই এইখিনি বুজি পাইছ বা কৈছ আৰু আমি তোক জানো বাৰু তই কিমান হেৰি নহয়ো গতিকে ভাল সি যে পুলিচৰ চাকৰি পাইছে আমাৰ গৌৰৱ নহয় জানো গৌৰৱ আমাৰ গৌৰৱ গৌৰৱৰে কওঁ লগৰ এটা পুলিচৰ চাকৰি কৰে বুকুখন ফুলি আহে শপত গ্ৰহণ কৰিছো যি কৰিম দেশৰ হকে কৰিম কিন্তু ওপৰত আমাৰ আমি যাৰ ওচৰত সাৱধান থাকিব লাগে তেওঁলোকে যদি সেই কাণ্ড কৰিবলৈ নিদিয়ে বাধা প্ৰদান কৰে আমি কেনেকে আগবাঢ়ি যাম কওকচোন তেওঁলোককতো অভাৰটেক কৰি আমি কাম কৰিব নোৱাৰো নাই নাই আমি হৈছো কালি পৰহি জইন কৰিছো সৰু এটা বিভাগত আমাতকৈও উচ্চ পদস্থ বিষয়াবিলাক আছে নহয় তেওঁলোকক অভাৰটেক কৰি আমি একো কাম কৰিব নোৱাৰো তেওঁলোকে বেয়াটোকো যদি ভাল বুলি আমাক কৰিবলৈ কয় এই চাকৰিৰ খাতিৰত দৰমহাৰ খাতিৰত কৰিবলগীয়া হৈছে বেলেগ একো উপায় নাই বুজিছে আৰু যদি সেইখিনিকে নকৰো এটাই উপায় আছে চাকৰিটো ৰিজাইন দিব লাগিব সেইকাৰণে আপোনাক খুৰা কৈছো চাকৰি তাকৰি আৰু নকৰো এৰি দিম বুলি ভাবিছো চাকৰি নহয় মনলৈ নানিবি নাপায় সৎ পথত সৎ ৰাস্তাত থাকি কাম কৰি যা চৰকাৰৰ কাম কৰি যা ৰাইজৰ সেৱা কৰি যা দেশ মাতৃৰ হকে সেৱা কৰি যা সেইটোৱে আমি বিচাৰোঁ আৰু এই যে কিছুমান যে গেলা আলু বুলি যে কৈছো সেই গেলা আলুবিলাকক যাতে উচ্চ পদস্থ বিষয়াসকলে বাছি বাছি উলিয়াই যাতে নিশেষ কৰি পেলাই নিশেষ কৰিব পাৰে তাৰ কাৰণে যেতিয়া এই গেলা আলুবোৰ আঁতৰাই পেলাব
তেতিয়া দেখিবি নিজে নিজে ঠিক হৈ যাব গোটেই বিভাগটোৱে ভাল হৈ নাযাব জানো তেতিয়া অ তেতিয়া এনে কৈ জানো আজি জানে কৈ কৈছো তেনে কৈ কবলৈ সাহস থাকিব আমাৰ কেতিয়াও নহয় এইটো খোৱা গেলা আলুবোৰ উলিয়াবলৈ হলে আমি কি কৰিব লাগিব সঘনাই আলুবিলাক চাফা কৰি থাকিব লাগিব আপুনি যদি অৱস্থা আলুৱে এবছৰৰ মূৰত এদিন চাফা কৰিবলৈ যায় তেতিয়াতো আধা এদি গেলিয়েই শেষ হৈ যাব সেইটো হলে মানে শেষেই মানে যেনেকে ঘৰখন চলিব লাগে ঠিক তেনেকে দিয়া নাই জানো তাৰোপৰি লোভখিনি কিয় কৰিব লাগে লোভ এই লোভটো সামৰিব নোৱাৰে সামৰিব লাগিব নহয় জানো কাৰণ মোৰ ঘৰখন যেনেকুৱা কোনো খুৰুঙা দি পাৰ হৈ যাব নোৱাৰে একো নহয় তই এইবিলাক মনলৈ নানিবি দুৰ্বলতা বুজনে বেয়া নাপাবি দে আজিৰ পৰা দিনক দিনে ভাল হৈ যাব নকয় একো হব দে তই আমি জানো তই আজিতো তহঁতি তেনেকেই কলি অ খুৰা কেতিয়াবা এনেকুৱা কথাও শুনি থৈছো এই পুলিচ জাতিটোৱে ঘোৰখোৰ ঘোচখোৰ পুলিচৰ ড্ৰেছযোৰ যদি পিন্ধি থাকো ঘোচখোৰ বুলিয়ে কয় নহয় নহয় দুজনৰ কাৰণে শতজনৰ বদনাম হয় ডিপাৰ্টমেণ্টটোৰ বদনাম হয় নিৰ্দিষ্ট কেইজনমান মানুহৰ কাৰণে কেইজনমান আৰক্ষীৰ কাৰণে তাকে তহঁতক যে পাই আহিলো আহি সেই কাপোৰ কেইটামান ৰাতিপুৱা ডিউটিলে যাওঁতে তিয়াই থৈ গৈছিলো সেইকেইটা ৰদত দিলো দি ভাততে আলু এটা দি বহাই দিছো ভাততে আলু দিয়াৰ সময় আৰু এতিয়া তোৰ নাই আনিব লাগে আৰু এতিয়া এজনী চাকৰি হ'ল যেতিয়া আনিব লাগে আৰু হেল্ল' চাকৰিটো পাইছোহে আগতে ঘৰখন বনাই ল'বলৈ দে তাৰপিছত বিয়া বাৰু কথা সেইটো হৈও দেখা নাই হ'ব আৰু ঠিক আছে ঘৰ ভাগো ভাগো হৈ গ'ল এইটো ঘৰত আৰু বিয়া পাতিম নে ঠিক আছে হব চিন্তা কৰিব নালাগে হব হব যাওক